নমস্কাৰ এই মুহূৰ্তত আইবছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। অৰুণোদয় আঁচনিৰ টকা ছেপ্টেম্বৰৰ পৰা বৃদ্ধি কৰিব ৰাজ্য চৰকাৰে। সবিশেষ তথ্য একেলগে এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে জানিব পাৰিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। বৃহস্পতিবাৰে নলবাৰী জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধৰ পৰামৰ্শ। বৃহস্পতিবাৰে নলবাৰী জিলাত নেৰানেপেৰা বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ ভৱিষ্যতবাণীৰ পৰিপ্ৰেক্ষিতত সকলো বিদ্যালয় মহাবিদ্যালয় চৰকাৰী ব্যক্তিগত কাইলৈ বন্ধ ৰখাৰ পৰামৰ্শ দিছে নলবাৰী জিলাৰ উপায়ুক্তই। অৱশ্যে ইতিমধ্যে নিৰ্ধাৰিত হৈ থকা পৰীক্ষাসমূহ চলি থাকিব পাৰিব বুলি জিলা প্ৰশাসনে জানিব দিয়ে। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰী জিলাতো নেৰানেপেৰা বৰষুণৰ ফলত জিলাখনৰ বিভিন্ন ঠাইত মতাৱৰী বঙাৰ ফলত বানপানীৰ সৃষ্টি হৈছে। বতৰ বিজ্ঞান বিভাগৰ আগলি বতৰ অনুসৰি অহা 17 জুনলৈকে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধাৰাষাৰ ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। এখন ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ। প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত আৰু এজন কাগজ কলৰ কৰ্মচাৰী শেষ নিশ্বাস দেখ। বৰ্তমান বন্ধ হৈ পৰা হিন্দুস্তান কাগজ নিগমৰ এটা ইউনিট কাছাৰ কাগজ কলৰ পৰা এজন কৰ্মচাৰীয়ে অৰ্থৰ অভাৱত চিকিৎসা কৰিব নোৱাৰি মৃত্যুমুখত পৰাৰ খবৰ আহিছে। নিহত লোকজন হাইলাকান্দি জিলাৰ পঞ্চগ্ৰামৰ বাসিন্দা গোপাল চন্দ্ৰ বৰ বুলি চিনাক্ত কৰা হৈছে। জানিব পৰা মতে তেওঁ কিডনীৰ লগতে আন কেইবাটাও গুৰুতৰ ৰোগত আক্ৰান্ত হৈ আছিল আৰু বৰ্তমান অৰ্থৰ অভাৱৰ বাবে প্ৰয়োজনীয় চিকিৎসা গ্ৰহণ কৰিবলৈ সক্ষম নহল। উল্লেখযোগ্য যে বিগত 66 মাহ ধৰি কাগজ কলৰ কৰ্মচাৰীসকলে প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত হৈ আছে। প্ৰথমতে সোমবাৰে তেওঁৰ স্বাস্থ্যৰ অৱস্থা শোচনীয় হোৱাত তেওঁক লগে লগে ওচৰৰ এখন হস্পিটেললৈ নিয়া হয়, যদিও তেওঁ তাত মৃত্যু হয়। শেহতীয়া মৃত্যুৰ ঘটনাৰ সৈতে কাছাৰ আৰু জাগিৰত কাগজ কলৰ মোট 106 গৰাকী কৰ্মচাৰীয়ে দৰমহা নোপোৱাকৈ মৃত্যু খাওটি লয়। ইয়াৰ ভিতৰত 4 জনে আত্মহত্যা কৰিছে। উল্লেখযোগ্য যে কাছাৰ কাগজ কল আৰু জাগিৰত স্থিত নগাঁও কাগজ কল দুটা ক্ৰমে 2015 চনৰ অক্টোবৰ আৰু 2017 চনৰ মাৰ্চ মাহৰ পৰা। 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ, এটা ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ। নেৰানেপেৰা বৰষুণৰ মাজতে অঘটন, বিদ্যুৎ স্পষ্ট হৈ মৃত্যু 3 সন্তানৰ পিতৃ। দিনকেইটাত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত সাধাৰণ ৰাইজে যমৰ যাতনা ভোগাৰ সময়তে নগৰবেৰাৰ বদলত এক সকাহ ঘটনা সংঘটিত হোৱাৰ খবৰ আহিছে। জানিব পৰা মতে নগৰবেৰাৰ টুপামাৰে আৰক্ষী চকীৰ অন্তৰ্গত নতুন বদলা গাঁৱৰ 3 সন্তানৰ পিতৃ আব্দুল মালিক বিদ্যুৎ স্পষ্ট হৈ মৃত্যুমুখত পৰে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ টুপামাৰীৰ বদলা অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰাৰ লগতে অঞ্চলবাসীৰ মাজত শোকৰ ছাপ পৰিছে। বৰ্তমান বৰষুণৰ ফলত বাটত উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ হঠাৎ ছিঙি পৰে আৰু সেই তাঁৰ আঁতৰাবলৈ ধৰোঁতে বিদ্যুৎ স্পষ্ট হৈ থিতাতে মৃত্যু হয় লোকজনৰ। পিছত ঘটনাস্থলত টুপামাৰী আৰক্ষী উপস্থিত হৈ মৃতদেহটো চমজি লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবে এনে অঘটন সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে। 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। কৃত্ৰিম বানৰ মাজত গুৱাহাটী মহানগৰী পৰিণত হৈছে মহাসাগৰলৈ। আজিও কৃত্ৰিম বানত বুৰ গৈ আছে মহানগৰীৰ বহুতো অঞ্চল। মহানগৰ নহয় যেন মহাসাগৰত পৰিণত হৈছে গুৱাহাটী। নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন মহানগৰীত তৰুণ জনতাই দুৰ্ভোগ ভুগিব লগা হৈছে। কৃত্ৰিম বানৰ ফলত এতিয়া অনিশ্চয়তাত মহানগৰবাসীৰ জীৱন। পাবলৈ নাই এটুপি বিশুদ্ধ খোৱা পানী। অনিল নগৰ, নবীন নগৰৰ লগতে ডাউন টাউন, চাৰ্ভে, ৰুকমণি গাঁও আদি অঞ্চলত এতিয়াও অপৰিৱৰ্তিত বানপানী। নবীন নগৰৰ লোকসকলে পানীৰ মাজত কগবগাই থাকিব লগা হৈছে। বহুতো লোকে আশ্ৰয় শিবিৰত আশ্ৰয় লোৱাৰ লগতে বহু লোক কিন্তু এতিয়াও গৃহবন্দী হৈ আছে। অৰ্ধত মহানগৰবাসীয়ে এতিয়া যমৰ যাতনা ভুগিব লগা হৈছে। মহানগৰীৰ মুকলদেৱ বৰষুণৰ ফলত গান্ধী মণ্ডপ, হেঙেৰাবাৰী, নাৰেংগীত ভয়ংকৰ ভূমিস্খলন সংঘটিত হৈছে। কোনো কোনো ঠাইত পানী একঁকাল পৰ্যন্ত পাইছে। প্ৰশাসনে গুৱাহাটীবাসীৰ বাবে জৰুৰী নিৰ্দেশনা জাৰি কৰিছে। অতি প্ৰয়োজন নহলে ঘৰৰ পৰা বাহিৰলৈ নাযাবলৈ পৰামৰ্শ আগবঢ়াইছে। জৰুৰী অৱস্থাৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰিছে। ইপিনে ধাৰাকাৰ বৰষুণৰ ফলত বুৰগল গুৱাহাটী বিশ্ববিদ্যালয়ৰ উত্তৰ দিশৰ ছাত্ৰাবাস, ছাত্ৰী নিবাস, বিশ্ববিদ্যালয়ৰ প্ৰায়কেইটা আৱাসত ছাত্ৰ ছাত্ৰী থকা খোৱাৰ লগতে বিশেষকৈ খোৱা পানী আৰু শৌচালয়ৰ সমস্যাৰ সৃষ্টি হৈছে।
তারপরে বিদ্যালয়খন চলি থকা পরীক্ষার বাবে ছাত্র ছাত্রী সকল যাতায়াতের বিশেষ অসুবিধা হয়েছে। আনহাতে অনিল নগরত মণিপুরের পর শিক্ষামূলক ভ্রমণত অহা ছাত্র ছাত্রীর দুর্গতি কৃত্রিমানত আবদ্ধ হয়ে পড়া ছাত্র ছাত্রীর মূরত ট্রলে বেগ লাগেজ লো ওলাই অহাত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে। রুকমণি গাঁওত পানি নোহোকার বাবে অঞ্চল জুড়ে বিদ্যুৎ কর্তন। 5 নম্বর গুরুত্বপূর্ণ খবরটো হয়েছে ডাঙর গুরুত্বপূর্ণ খবর, গোয়ালপাড়া প্রধানমন্ত্রী আবাস যোজনার নামত দুর্নীতি, ঘরের বিনিময়ত হিতাধিকারী দিব লাগে ধন। দুর্নীতির বিরুদ্ধে অসম সরকার ব্যাপক অভিযান আরম্ভ করা বলে ডাকদল কোবালেও দুর্নীতি রোধত সফল হব পড়া নাই হিমন্ত বিশ্ব শর্মা সরকার। সরকারের নাকর তলতে এতেও রাজ্য চলি আসিল দুর্নীতির মুকলি বজার। এবার প্রধানমন্ত্রী আবাস যোজনার নামত দুর্নীতি সংঘটিত হওয়ার অভিযোগ উঠিছে গোয়ালপাড়া জেলার এখন পঞ্চায়েতত। গোয়ালপাড়ার দাইগাঁও পঞ্চায়েতের বিরুদ্ধে এক গুরুতর অভিযোগ তুলিছে পঞ্চায়েতের অন্তর্গত এখন গাঁওয়ার রাইজে। গাঁওখনের রাইজের অভিযোগ অনুসারে ধন নিদিলে হিতাধিকারী লাভ নকরে সরকারি ঘর, ধন বা অন্য কোনো সম্পদ বাবদ পঞ্চায়েত কর্তৃপক্ষ যোগান ধরে সরকারি আবাস গৃহ। এই অভিযোগ উত্থাপন করেছে কৃষ্ণায়ের হরদার পাড়ার গাঁওয়ার একাংশ লোকে। নিদিলে জিওটেক পর্যন্ত করা হিতাধিকারীরও নাম তালিকার পর কর্তন করা হয় বলে গয়ার রাইজে অভিযোগ তুলিছে। এদরে এতিয়া দালাল রাজর গোয়ালপাড়ার একাংশ পঞ্চায়েত চলিছে প্রধানমন্ত্রী আবাস যোজনার নামত দুর্নীতি। পঞ্চায়েত কর্তৃপক্ষের বিরুদ্ধে এক গুরুতর অভিযোগ উত্থাপন করেছে গাঁওখনের স্থানীয় রাইজে। এতিয়া প্রশ্ন হয়েছে রাইজে অভিযোগ করার দরে ধনের বিনিময় যোগান ধরা হয় নাকি সরকারি গৃহ? যদি এয়াই হয়েছে তেন্তে এনেবর দালাল রূপী পঞ্চায়েত কর্তৃপক্ষের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করবে? 6 নম্বর গুরুত্বপূর্ণ খবরটো হয়েছে ডাঙর গুরুত্বপূর্ণ খবর, সেপ্টেম্বরের পর বাড়িব অনুদান আঁচনির ধন। অগ্নিবীর আঁচনির জড়িয়ে বছরে 50,000-60,000 চাকরি, 20 লাখলৈ বৃদ্ধি পাব অনুদান আঁচনির হিতাধিকারী। ফলতে যদি কোনো ধনী লোকের নাম অনুদান আঁচনিত অন্তর্ভুক্ত হয়েছে তেন্তে নিজের নাম কর্তন করা আহ্বান মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। মুখ্যমন্ত্রীয়ে কয় যে ঠেলাওয়ালার রিক্সাওয়ালার সন্তানে যদি সরকারি চাকরি লাভ করে তেতিয়াই অসমৰ উন্নয়নে আকাশ চুব। অগ্নিবীর আঁচনির অধীনত বছরে 50,000-60,000 লোকের চাকরি হব। আমি ইলেকট্রিসিটি বিল রেহাই নিদেও কিন্তু আমি ব্যাংক একাউন্টত টাকা দিছ, কোনোবা দিল্লির সরকারতকৈ আমি নতুন ব্যবস্থাৰে সেবা আগবঢ়াইছ। সেপ্টেম্বরের পর 1,250 টাকা হব অনুদান আঁচনির ধন, কলে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। করোনা 6 মাস সময় বাদ দিলে হিমন্ত বিশ্ব শর্মার সরকারও 1 বছরত 1 লাখ সরকারি চাকরি হব। জলজীবন আঁচনির জড়িয়ে 26,000 লোকে নিযুক্তি লাভ করব, 6,500 টাকা প্রদান করব সরকারে। খিলঞ্জীয়া লোকসকলে অসমের মাটির মেধি বার্তা প্রদান করার লক্ষ্য সরকারের, এই মন্তব্য করলে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা।